নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ'। ফ্ৰেণ্ডছ, আজি কেইদিনমানৰ পৰা মই আপোনালোকক দেখুৱাইছোঁ শ্ৰী শ্ৰী বটদ্ৰৱা থানত শ্ৰীকৃষ্ণৰ দৌল যাত্ৰাৰ মহোৎসৱৰ কিছু অংশ, আৰু তাৰ পৰা মোলৈ ভিডিঅ' কৰি পঠাইছিল শ্ৰদ্ধাৰ ৰাহুলদেৱ বৰদলৈ ডাঙৰীয়াদেৱ। তেখেতৰ ভিডিঅ'ৰ যোগেদিয়ে মই আপোনালোকক এডিটিং কৰি অলপ অলপকৈ দেখুৱাই আছোঁ আৰু আপোনালোকে খুব ভাল পাইছে মই গম পাইছোঁ। আৰু যোৱাকালিৰ তাৰ কিছু পৰিৱেশ মোৰ হাতত আছে আৰু আজি আপোনালোকৰ লগত তাকেই শ্বেয়াৰ কৰিম। আজি আচলতে মই শিশুসকলৰ বাবে দেওবৰীয়া অনুষ্ঠান দিওঁ, যিহেতু হোলীৰ দিন সকলোৰে মনবোৰ হোলীৰে ভৰি আছে। শিশুসকলৰ আজি ছবি অঁকাৰ মন নাথাকিব পাৰে, সেইকাৰণে আজি তেওঁলোকৰ বাবে ছবি দিয়া নাই। আজি সেই দৌল মহোৎসৱৰ যোৱাকালিৰ যি দৃশ্য, যি পৰিৱেশ, সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আহকচোন। আৰু শ্ৰদ্ধাৰ আটাজনেনো কি কৈছে শুনিলে আপোনালোকে গম পাব কালিৰ কিটো পৰিৱেশ আছিল। তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। আজি গোসাঁই ইয়াৰ পৰা উলিয়াই নিয়া হ'ব, গোসাঁইক লৈ শোভাযাত্ৰা কৰা হ'ব। এই 5 দিনীয়া দৌল উৎসৱৰ আজি তৃতীয় দিনৰ ধৰ্মীয় কাৰ্যসূচীৰ শেষৰ দিন। এই মুহূৰ্তত আমি ইয়াৰ পৰা গায়ন বায়নে, আৰতী, উৰুল, মঙল ধ্বনিৰে বিভিন্ন জনগোষ্ঠীয় শোভাযাত্ৰাৰ সৈতে নামেৰে সৈতে গোটেই বৰদোৱা আকাশ বতাহ মুখৰিত কৰি আমি ইয়াৰ পৰা গোসাঁইক উলিয়াই লৈ যাম আৰু গৈ পেলাই শলগুৰি সত্ৰইদি গৈ দৌল মন্দিৰত 7 বাৰ প্ৰদক্ষিণ কৰিব। প্ৰদক্ষিণ কৰি আকৌ পুনৰ নৰোৱা সত্ৰইদি আহি 2 সত্ৰৰ সত্ৰাধিকাৰ গৃহত প্ৰৱেশ কৰিব আৰু আকাশী গঙাত পৰিভ্ৰমণ কৰি নিশা 8 বজাৰ লগে লগে আমি কীৰ্তন ঘৰত এই কৃষ্ণ গোসাঁই এই স্থানৰ পৰা আমি আনিছিলোঁ কীৰ্তন ঘৰৰ ভিতৰৰ পৰা, আৰু আজি 8 বজাৰ লগে লগে কীৰ্তন ঘৰত প্ৰৱেশ কৰাই আমাৰ দৌল মহোৎসৱৰ গোসাঁই ফুৰোৱাৰ আজি তৃতীয় দিনৰ যি কাৰ্যসূচী পৰিসমাপ্তি ঘটিব। ধৰ্মীয় সম্পূৰ্ণ কাৰ্যসূচী শেষ হ'ব আৰু লগতে অহা কাইলৈ আৰু পৰহিলৈ 2 দিন এই দৌল উৎসৱ উপলক্ষে আমি তীৰ্থযাত্ৰীসকলক সেৱা, গোসাঁই মূৰত দিয়া ফাকু, পদজল, গণতেল তেখেতসকলে নিৰ্মালী হিচাপে সংগ্ৰহ কৰিব। সেইখিনি সংগ্ৰহৰ সম্পূৰ্ণ সুবিধা ৰখা হৈছে। আমি আশা ৰাখিম যাতে আজিৰ এই অন্তিমটো মুহূৰ্তৰ কাৰ্যসূচীত ভকত গোপিনীসকলে সমস্তই যাতে আমাৰ লগত সহযোগ কৰি, প্ৰশাসনৰ লগত সহযোগ কৰি কোনো ধৰণৰ অশান্তি অসুবিধা নোহোৱাকৈ, কাৰণ এই মুহূৰ্তত এই পদযাত্ৰাত এই যি গোসাঁইক লৈ যি যাত্ৰা কৰা হয় সেই মুহূৰ্তত অনেকখিনি যান জঁট হয় বা ভক্তসকলৰ হাবিয়াস ফুৰাবলৈ গৈ অলপমান কিছুমান কষ্টকৰ পৰিৱেশ সময় মুহূৰ্তবোৰ আহি পৰে। সেইখিনিৰ পৰা বিৰত থাকি যাতে সকলোৱে সেৱাৰ মনোবৃত্তিৰে, ভক্তিৰ মনোবৃত্তিৰে যাতে গোটেই কাৰ্যসূচীত সহযোগ কৰে, তাকে আমি একেবাৰে শেষৰ বাৰৰ বাবে আমি আহ্বান জনাইছোঁ যে আহক আমি প্ৰভু ভগৱন্তক লৈ এনেধৰণৰ এই সুশোভিত ৰথত তুলি, সিংহাসনত তুলি আমি লৈ যাওঁ। আপোনালোক আমাৰ লগত সহযোগ কৰক, আপোনালোক সেৱক হওক আৰু এই কাৰ্যসূচী সম্পূৰ্ণভাৱে সহায় সহযোগ কৰক, এইটোকে কামনা কৰোঁ।
আজি শ্ৰী শ্ৰী কৃষ্ণৰ দোলযাত্ৰা মহোৎসৱৰ তৃতীয়টো দিন। কিমান সুন্দৰ পৰিৱেশ চাওকচোন। হৰিনামৰ ধ্বনিৰে মুখৰিত বটদ্ৰৱাৰ সমগ্ৰ অঞ্চল।